24 ঘণ্টাত 5টা কই দুর্ঘটনাত 6 গৰাকীৰ মৃত্যু গুৱাহাটীৰ সার্ভেত তীব্ৰবেগী বাহনৰ খুন্দাত মৃত্যু দুই যুৱকৰ আয়ান দাস আৰু বিশাল দাস নামৰ দুই যুৱক আহিছিল বাইকেৰে ডিমাহাসৰ উমৰাংসুৰ দুই যুৱকক খুন্দিয়ালে তীব্ৰবেগী বাহনে কাজিৰঙাটো বলেৰো পিকআপ দুৰ্ঘটনাত দুজনৰ মৃত্যু হালদিবাৰীৰ হাতত কৃষ্ণং ৰাষ্ট্ৰীয় ঘাইপথত ৰৈ থকা ট্ৰাকত প্ৰচণ্ড খুন্দা বলেৰো পিকআপ বানৰ ঘটনাস্থলীত নিহত দুই আৰোহী ৰাস্তাৰ কিনাৰত এখন ট্ৰাক ৰখি আছে আৰু এই বুলেৰো পিকআপখন আহি পেলাই পিছফালে মাৰি দিলে এই ৰাস্তাৰ কিনাৰৰ পৰা নামি পেলাই হেণ্ডিমেন ছাইডত যোনজন বহি আছিলে সেইজন লগালগ ডেথ হৈছে মোৰ চাৰিজন মানুহ আছিলে চাৰিজনৰে দুজন ঢুকাইছে সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি দুৰ্ঘটনাগ্ৰস্ত বাহন চালক আৰু আন এজন আৰোহীক ড্ৰাইভাৰজন আৰু এজনক 108 লৈ গৈছে তিনিচুকীয়াৰ টিৰাপ কলিয়ৰীত পথচাৰীৰ মৃত্যু তীব্ৰবেগী বাছৰ খুন্দাত উফৰিল পথচাৰী দিলীপ দাস নামৰ মানুহজনক সংকটজনক অৱস্থাত চিকিৎসালয়লৈ নিয়া হ'ল যদিও জীৱন ৰক্ষা নপৰিল অসম মেঘালয় সীমান্তৰ হালিবাৰীত দুৰ্ঘটনাত মৃত্যু যুৱকৰ পুৱতি নিশা কাঠৰ কুণ্ডা ভৰ্তি পিকআপ ভান দুৰ্ঘটনাগ্ৰস্ত গুলজাৰ হুছেইন নামৰ চালকৰ ঘটনাস্থলীতে মৃত্যু আনজন আৰোহী অমৰ ফাৰুকৰ অৱস্থা সংকটজনক উদণ্ড ট্ৰাক চালকক ডবকাত নিৰ্মম প্ৰহাৰ প্ৰথমে ৰাজপথৰ এই ভয়াৱহ দৃশ্য চাওক তীব্ৰ গতিত এখন ট্ৰাকত খুন্দিয়াই অভাৰটেক কৰিছে ট্ৰাকখনে পিছে পিছে খেদিছে কেইজনমান যুৱকে একাংশই ট্ৰাকখন ৰখাই চালকক নমাই আনি একাংশই আইন হাতত তুলি ল'লে ভয়াৱহভাৱে আন একাংশই কোনোমতে ৰক্ষা কৰিলে চালকৰ প্ৰাণ তীব্ৰ গতিৰ বাবে একেদিনাই 5টাকৈ দুৰ্ঘটনাত প্ৰাণ গ'ল 6 যুৱকৰ ব্যুৰো ৰিপৰ্ট DY365